মৰিগাঁও জিলাৰ লাহৰিঘাট ব্লক কমিটি হলত জিলা ভিত্তিক AIUDF দলৰ এখনি কৰ্মী সভা আহ্বান কৰা হয়। উক্ত সভাত উপস্থিত থাকে বিধায়িনী দলৰ সভাপতি তথা উপসভাপতি মৌলানা আব্দুল কাদিৰ কাছিমী চাহাব, সাধাৰণ সম্পাদক তথা বিধায়ক হাফিজ বছিৰ আহমেদ কাছিমী চাহাব, বিধায়ক মামুন ইমদাদুল হক চাহাব, সাধাৰণ সম্পাদক কৰিমুদ্দিন বৰভূঞা আৰু লগতে উপস্থিত থাকে AIUDF দলৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক তথা মৰিগাঁও জিলা সভাপতি মাননীয় ছিদ্দিক আহমেদ। প্ৰমুখ্যে লাহৰিঘাট ব্লক মণ্ডল সভাপতি হাফিজ আব্দুল ৰেজাক ও সম্পাদক হিফজুৰ ৰহমানৰ লগতে লাহৰিঘাট সমষ্টিৰ কমিটিৰ যুৱ মৰ্চাৰ সভাপতি হাফিজুদ্দিন, সম্পাদক ৱাহিদুৰ ৰহমান উপস্থিতিৰ লগতে ছাত্ৰ মৰ্চাৰ মহিলা মৰ্চাৰ সভাপতিও সম্পাদকদ্বয়। উক্ত কৰ্মী সভাত AIUDF দলৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক হাফিজ বছিৰ আহমেদে কাছিমী আগন্তুক 2021 চনৰ বিধানসভা নিৰ্বাচনৰ স্থিতি স্পষ্ট কৰিবলৈ বা সবল কৰাৰ সন্দৰ্ভত আলোচনা কৰে। অৱশেষত বিধায়ক হাফিজ বছিৰ আহমেদে AIUDF দলৰ জন্ম কেনেকৈ আৰু ক'ত হৈছিল আৰু কাৰ নেতৃত্বত হৈছিল উক্ত সকলো বিষয়ে ব্যাখ্যা কৰি জনসাধাৰণক অৱগত কৰি তেওঁৰ বক্তব্য শেষ কৰে। আগন্তুক লোকসভা বিধানসভা নিৰ্বাচনত লাহৰিঘাটত আপোনালোকৰ স্থিতি কি হ'ব বুলি ভাবে? আমি জিতিম, আৰু আমি সাংগঠনিক আৰু অধিক মজবুত কৰাৰ কাৰণে আমি বাৰে বাৰে ইয়াত আহি আছোঁ, ইয়াত ব্যৱস্থা গ্ৰহণ কৰি আছোঁ। আমি ঠিক আছে, মমিনুল আৱাল ডাঙৰীয়া ইতিমধ্যে এই মুছলমানক লৈ কিবা মন্তব্য কৰিছে, কি ক'ব ঘৰৰ পৰা? মমিনুল আৱাল ডাঙৰীয়া যি কণ আৰু তাৰ কথাৰ ওপৰত আমি ইয়াত যিখিনি হওক, আপোনাৰ লাহৰিঘাট সমষ্টিত আহি আপুনি কেনেকুৱা অনুভৱ লাগিছে? আপোনাৰ এই সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰক। লাহৰিঘাট সমষ্টিত আহি আমি চাইছোঁ আগতকৈ আমাৰ অৱস্থা আগতকৈ বহুত শক্তিশালী, বহুত ভাল হৈছে আৰু অহা দিনত আৰু ভাল হ'ব। এইধৰণে অন্যান্য দলৰ পৰা আমাৰ দলৰ যোগদান প্ৰক্ৰিয়াটো অব্যাহত আছে, ইয়াৰ দ্বাৰা আমি 100% আশাবাদী অহা এছ'চিয়েচন নিৰ্বাচনত আমাৰ জয়ী। লাহৰিঘাটৰ পৰা মেহবুব আনোৱাল, ৰিপোৰ্ট অসম টুডে।